এতিয়া আহিলো দুই নম্বৰ প্ৰশ্নটোলৈ। দুই নম্বৰ প্ৰশ্নটোত কি কৈছে, দুই নম্বৰ প্ৰশ্নটোত ইয়াত কৈছে তলৰ প্ৰতিটোৰে এক্স স্কোৱাৰৰ সহগ লিখা। আমাক কৈছে তলৰ প্ৰতিটোৰে এক্স স্কোৱাৰৰ সহগ লিখে। ইয়াত চাৰিটা প্ৰশ্ন আছে। প্ৰথমটো প্ৰশ্ন আমি কৰিছোঁ, প্ৰশ্ন প্ৰথমটো প্ৰশ্ন কি আছে, টু প্লাছ এক্স স্কোৱাৰ প্লাছ ওৱান প্লাছ এক্স। এতিয়া সহগ মানে কি, এই যিটো সহগ বুলি কৈছে ইয়াত, সহগ মানে হ'ল যিটো এক্স স্কোৱাৰ আছে, ইয়াত এক্স স্কোৱাৰৰ কথা কৈছে, যিটো এক্স স্কোৱাৰ আছে এই এক্স স্কোৱাৰৰ লগত যিটো ধ্ৰুৱক ধ্ৰুৱক যিটো পূৰণ পূৰণ হৈ থাকে, যিটো ধ্ৰুৱক পূৰণ হৈ থাকে সেইটোৱেই হ'ল এক্স স্কোৱাৰৰ সহগ। ইয়াত চাওক এক্স স্কোৱাৰৰ লগত একো নাই, মানে এক এটা আছে পূৰণ, হয়নে, এক এটা পূৰণ হৈ আছে চলক, যিকোনো চলকৰ লগত, যিকোনো চলকৰ লগত সদায় এক থাকে। যদি কোনোবা সংখ্যা যদি লিখা নহয় তেতিয়া এক থাকে, অথবা এই এক্স স্কোৱাৰৰ সহগ কিমান হ'ব, ইয়াত ওৱান হ'ব। এই এক্স স্কোৱাৰৰ লগত যিটো সংখ্যা পূৰণ হৈ আছে সেই সংখ্যাটোৱেই হ'ব এক্স স্কোৱাৰৰ সহগ, অথবা ইয়াত এক্স স্কোৱাৰৰ সহগ হ'ব ওৱান। বুজি পাইছে সহগ কাক কয়? ঠিক আছে, এতিয়া চাওক ইয়াত এক্স স্কোৱাৰৰ লগত কি আছে, মাইনাছ। ইয়াত চাওক মাইনাছটো আমি ক'ব লাগিব, ইয়াত ইয়াত আমি প্লাছ আছিল, প্লাছ আমি প্লাছ ওৱান লিখিলেতো, প্লাছ ওৱান যদি আমি লিখোঁ, এই প্লাছ ওৱানটোকতো আমি ডাইৰেক্ট ওৱান বুলি লিখিব পাৰোঁ ন, ডাইৰেক্ট ওৱান বুলি লিখিব পাৰোঁ। সেইকাৰণে ইয়াত আমি কি কৰিছোঁ, প্লাছ ওৱানটো নিলিখি ডাইৰেক্ট মাইনাছ ডাইৰেক্ট ওৱান লিখি দিছোঁ। কিন্তু ইয়াত চাওক মাইনাছ যিটো আছে, মাইনাছটো আমি লিখিব লাগিব, অথবা ইয়াত এক্স স্কোৱাৰ যিটো আছে এই এক্স স্কোৱাৰৰ যিটো সহগ হ'ব সেইটো হ'ব মাইনাছ ওৱান, মাইনাছ ওৱান আনচাৰত হ'ব মাইনাছ ওৱান। বুজি পাইছে? ঠিক আছে, আৰু ইয়াত চাওক এক্স স্কোৱাৰৰ লগত যিটো ধ্ৰুৱক পূৰণ হৈ আছে সেইটো হ'ল পাই বাই টু। এক্স স্কোৱাৰৰ লগত যিটো ধ্ৰুৱক পূৰণ হৈ আছে সেইটো হ'ল পাই বাই টু, অথবা ইয়াত এক্স স্কোৱাৰৰ সহগ হ'ব পাই বাই টু। ইয়াত আমি লিখিম যিটো সহগ আছে সেইটো হৈছে পাই বাই টু, পাই বাই। আৰু ইয়াত চাওক এক্স স্কোৱাৰ নাই, এই চাওক টু এক্স, টু ৰুট টু এক্স মাইনাছ ওৱান, ইয়াত এক্স স্কোৱাৰ নাই, হয়নে। যেতিয়া এক্স স্কোৱাৰ নাথাকিব, যেতিয়া এক্স স্কোৱাৰ নাথাকিব, বুজি পাইছে, যেতিয়া এক্স স্কোৱাৰ নাথাকিব তেতিয়া তাৰ সহগ হ'ব জিৰ'। কি হ'ব, জিৰ'। ইয়াক আমি এনেকুৱা লিখিব পাৰোঁ, চাওকচোন এনেকুৱা, প্লাছ জিৰ' ইনটু এক্স স্কোৱাৰ, প্লাছ জিৰ' ইনটু এক্স স্কোৱাৰ লিখিব পাৰোঁ, অথবা জিৰ'ৰ সৈতে যেতিয়া এক্স, জিৰ'ৰ সৈতে যেতিয়া এক্স স্কোৱাৰ পূৰণ কৰিম তেতিয়া এই গোটেইটো হৈ যাব জিৰ', গোটেইটো হৈ যাব জিৰ'। আৰু ৰুট টু এক্স মাইনাছ ওৱানৰ সৈতে জিৰ' যোগ কৰিলেতো ৰুট টু মাইনাছ এক্সে পাম। সেইকাৰণে মানে ইয়াত এইটো মনত ৰাখিব, যেতিয়া যেতিয়া এক্স স্কোৱাৰ নাথাকিব তেতিয়া যদি সেই এক্স স্কোৱাৰৰ সহগ ওলাব দিয়ে তেতিয়া তাৰ সহগ হৈ যাব জিৰ'। ইয়াত আমাক এক্স স্কোৱাৰৰ সহগ ওলাব কৈছে। ইয়াত চালোঁ এই চোৱা, এই চাওক চাৰি নম্বৰ প্ৰশ্নটোত ইয়াত এক্স স্কোৱাৰ নাই, সেইকাৰণে ইয়াৰ যিটো সহগ হ'ব, সহগ হ'ব জিৰ'। আশা কৰোঁ বুজি পাইছে, যদি বুজি পাইছে ভিডিঅ'টোক এটা লাইক কৰি দিব। ধন্যবাদ।